এক সপ্তাহত আই চি ইউ লাগিব, ক'ৰ পৰা হয় মই নাজানো, একদম এক সপ্তাহত ইয়াত ষ্টাৰ্ট হ'ব লাগিব। স্বাস্থ্যমন্ত্রী কেশব মহন্তৰ সাংঘাতিক খং। ডিচি আপুনি আজি কোন কন্ট্রাক্টৰ আছে, কোন ইঞ্জিনিয়াৰ আছে, সব আপোনাৰ তাত আনক। সদায় শান্ত শিষ্ট ৰূপত দেখি থকা নবনিযুক্ত স্বাস্থ্যমন্ত্ৰীগৰাকীৰ এইবাৰ সাংঘাতিক খং উঠিল মঙলদৈত। এসপ্তাহত কিন্তু ইয়াত পুৰা লাগিব দেই, এনেকৈ কাম নহ'ব। মঙলদৈ অসামৰিক চিকিৎসালয় পৰিদৰ্শন কৰি চিকিৎসালয়খনত আই চি ইউ নিৰ্মাণৰ কাম সম্পূৰ্ণ নোহোৱাত ক্ষোভ উজাৰিলে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে। এক সপ্তাহত আই চি ইউ লাগিব, ক'ৰ পৰা হয় মই নাজানো, একদম এক সপ্তাহত ইয়াত ষ্টাৰ্ট হ'ব লাগিব। ডিচি আপুনি আজি কোন কণ্টেক্টৰ আছে, কোন ইঞ্জিনিয়াৰ আছে, সব আপোনাৰ তাত আনক, মাতি আনক, আৰু এসপ্তাহত কিন্তু ইয়াত পুৰা লাগিব আই চি ইউ দেই, এনেকৈ কাম নহ'ব। ফেব্ৰুৱাৰী মাহৰ পৰাই আৰম্ভ হোৱা এই কাম এতিয়াও কিয় সম্পূৰ্ণ হোৱা নাই বুলি তীক্ষ্ণ প্ৰশ্নবান স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ। একদম দিন বাৰ লৈ খাং কথা ক'ব লাগিব, ফেব্ৰুৱাৰীৰ পৰা কাম কৰোঁতে ইমান দিন লাগে নেকি, ইয়াত কেনেকৈ লাগিল ইমান দিন। ৰাজ্যত কোভিড পৰিস্থিতি জটিল হৈ থকাৰ মাজতেই মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীয়ে যথেষ্ট তৎপৰতাৰে এই কোভিড পৰিস্থিতিৰ মোকাবিলা কৰিবলৈ বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে। ৰাজ্যৰ কোভিডৰ সংহাৰৰ মাজতেই আশাব্যঞ্জক খবৰ, কাৰণ ৰাজ্যত কোভিড পজিটিভিটিৰ হাৰ সামান্য হ্ৰাস পাইছে। এসময়ত 14% হোৱা কোভিড পজিটিভিটিৰ হাৰ শুকুৰবাৰৰ দিনটোত 5.8% হ্ৰাস হৈছে। প্ৰতিটো দিনতে কোভিড পজিটিভিটিৰ হাৰ হ্ৰাস হোৱাটো এক প্ৰকাৰ ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ বাবে সুখবৰ। শুকুৰবাৰৰ দিনটোত ৰাজ্যত আক্ৰান্ত হৈছিল 6,066 লোক। ইয়াৰে কামৰূপ মহানগৰ জিলাত সৰ্বাধিক 907 লোক আক্ৰান্ত হৈছিল। অৱশ্যে বিগত কেইটামান দিনত ৰাজ্যত প্ৰায় 1,00,000 লোকৰ কোভিড টেষ্টিং সম্পন্ন কৰা হৈছে। পজিটিভিটিৰ হাৰ হ্ৰাস হ'লেও পিছে উদ্বেগজনক হৈ আছে কোভিডত আক্ৰান্ত হোৱা লোকৰ মৃত্যুৰ সংখ্যা। শুকুৰবাৰৰ দিনটোত কোভিডত প্ৰাণ হেৰুৱাইছে 81 লোকে। পজিটিভিটিৰ হাৰ হ্ৰাস হৈছে যদিও, কিন্তু পৰিস্থিতি এতিয়াও শংকামুক্ত নহয় বুলি ৰাইজক সাৱধান হ'বলৈ আহ্বান জনালে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ অচ্যুত বৈশ্যই। মানুহৰ ভুলৰ বাবেই কোভিড সংক্ৰমণৰ হাৰ বৃদ্ধি হৈছে। সংক্ৰমিত কৰিবৰ কাৰণে মানুহ নাপালে হয় গুৱাহাটী মহানগৰীত, তেতিয়াহ'লে চ'ৰ্চটো থাকি গ'ল হয়, কিন্তু চ'ৰ্চে সংক্ৰমণ কৰিবৰ কাৰণে আৰু মানুহ পাইছে। গতিকে আমি যিটো ফিলচফিত আৰম্ভ কৰিছিলোঁ যে মানুহে লকডাউন কণ্টেইনমেণ্ট, কণ্টেইনমেণ্ট মানে কি বুজায়, যে কণ্টেইনমেণ্ট সেই মানুহজনৰ এৰিয়াটোত যাতে আৰু সেই মানুহজনৰ পৰা সংক্ৰমিত কৰিবৰ কাৰণে তেওঁ বেলেগক সংক্ৰমণ কৰিব নোৱাৰে, সেই সংক্ৰমণ কৰিবলৈ আমি ব্যৱস্থা কিছুমান গ্ৰহণ কৰোঁ। গুৱাহাটী মহানগৰীত এতিয়াও ভিতৰে ভিতৰে সংক্ৰমণটো পূৰা আছে, মানুহৰ আগবাঢ়ি হয়তো মানুহ আহিছে, আহাৰ টেষ্ট কৰিছে, টেষ্ট কৰোঁতে পজিটিভ হৈছে, কিন্তু এতিয়া টেষ্ট কৰিছে পজিটিভ হৈছে হয় এটা এটা আমাৰ কাৰণে শুভ লক্ষণ, তেওঁলোক আগবাঢ়ি আহক, টেষ্ট কৰক, কিন্তু আমি এই মানুহখিনিক কিন্তু আমি এটা ঠাইত বন্ধ কৰি ৰাখিব লাগিব, হয় তেওঁ যদি হোম আইচলেচন, হোম আইচলেচন ইন টোটেল স্পীড হোম আইচলেচন। আনহাতে ৰাজ্যত একাংশ ভুৱা চিকিৎসকে কোভিডৰ দৰৱৰ নামত যধে মধে একাংশ দৰৱ দিছে, যাৰ ফলত পৰিস্থিতি অধিক ভয়ংকৰ হৈ পৰিছে। এই অভিযোগ বিশিষ্ট চিকিৎসক পদ্মশ্ৰী ডাক্তৰ ইলিয়াছ আলীৰ। এই সন্দৰ্ভত চৰকাৰক ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনালে চিকিৎসকগৰাকীয়ে। ভুৱা চিকিৎসকসকলে যেনি তেনি তেওঁলোকে ষ্টেৰইড বুলি এটা ঔষধ ব্যৱহাৰ কৰে, যিটো ঔষধ আমি কৰোণাত ব্যৱহাৰ কৰোঁ, আৰু তেওঁলোকে জ্বৰ হ'লে তেওঁলোকে এই ষ্টেৰইড বুলি ঔষধটো দি দিয়ে। ষ্টেৰইড ঔষধ দিয়াৰ লগত তেতিয়া কি হয়, আমাৰ ৰোগ প্ৰতিৰোধ ক্ষমতাটো কমি যায়। সেইকাৰণে মই চৰকাৰক আহ্বান জনাব বিচাৰিছোঁ এই ক্ষেত্ৰত, চৰকাৰে আমাৰ স্বাস্থ্য বিভাগ যাতে সজাগ কৰে, যাতে এই ষ্টেৰইড বুলি ঔষধৰ অপপ্ৰয়োগ নহয়। ব্যুৰো ৰিপোর্ট, নিউজ লাইভ।